132 সংখ্যক ডুৰান্ড কাপৰ প্ৰস্তুতি সম্পূৰ্ণ। বিটিয়াৰ ৰাজধানী কুকুৰাছাৰত 5 আগষ্টৰ পৰা 21 আগষ্টলৈ কুকুৰাছাৰ ছাই প্ৰশিক্ষণ কেন্দ্ৰত অনুষ্ঠিত হ'ব এছিয়া দেশৰ প্ৰাচীন ফুটবল খেল ডুৰান্ড কাপ। ভাৰতীয় সেনাবাহিনীৰ উদ্যোগত আৰু বিটিচি চৰকাৰৰ সহযোগত অনুষ্ঠিত হ'ব ডুৰান্ড কাপ। 5 আগষ্টত কুকুৰাছাৰ ছাই প্ৰশিক্ষণ কেন্দ্ৰ উদ্বোধনী খেলত উপস্থিত থাকিব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। আজি ছাই প্ৰশিক্ষণ কেন্দ্ৰত স্থাপন কৰা গেলাৰী উদ্বোধন কৰে বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে। ইতিমধ্যে ছাই প্ৰশিক্ষণ কেন্দ্ৰ সুন্দৰকৈ সজোৱাৰ লগতে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। 3 ছেপ্টেম্বৰলৈ চলিব লগা ডুৰান্ড কাপৰ মেচ অনুষ্ঠিত হ'ব কলকাতা, গুৱাহাটী, শ্বিলং আৰু কুকুৰাঝাৰত। এই টুৰ্ণামেণ্টত ISLৰ প্ৰতিটো দলৰ লগতে থাকিব মুঠ 24টা দল। 27 বছৰৰ পাছত 2টা বিদেশী দল নেপাল আৰু বাংলাদেশৰ সেনা দল প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আৰু প্ৰথমবাৰৰ বাবে স্থানীয় দল হিচাপে বড়োলেণ্ড ফুটবল ক্লাবে প্ৰতিদ্বন্দ্বিতা কৰিব। আজি আমাৰ কোকৰাঝাৰ ছাই ষ্টেডিয়ামত অহা 5 তাৰিখৰ পৰা হ'ব লগা 132 সংখ্যক ডুৰান্ড কাপ ফুটবল টুৰ্ণামেণ্টৰ লগত সংগতি ৰাখি কোকৰাঝাৰ ছাই ষ্টেডিয়ামত পাৰ্মানেণ্টলি নিৰ্মাণ কৰা আমাৰ এটা গেলাৰী আজি আমি উদঘাটন কৰিছোঁ। ইয়াত মোৰ লগত আছে আমাৰ মেজৰ জেনেৰেল মুৰ্গেশন চাহাব, তেখেত GOC হয়, আমাৰ EM সকল আছে। আমি সকলো মিলি আজি এটা শুভ কাম কৰিলোঁ যে কোকৰাঝাৰত বহুত অভাৱ হৈ আছিলে। আমি যোৱা 2-3টা নেশ্যনেল লেভেলৰ ইয়াত টুৰ্ণামেণ্ট পাতিছোঁ কিন্তু ইয়াত গেলাৰী এটা ইয়াত নাছিলে। তো এই গেলাৰীটো প্ৰায় 1 মাহৰ ভিতৰত সাজি ওলোৱা হৈছে আৰু ইয়াত প্ৰায় 10,000তকৈ অধিক লোক ইয়াত বহি পেলাই একেলগে খেল চাব পাৰিব আৰু সেইকাৰণে আজি আমি খুব আনন্দিত কি কোকৰাঝাৰত লাহে লাহেকৈ আমাৰ যিটো আছে ইনফ্ৰাষ্ট্ৰাকচাৰ উন্নতি হৈ আছে, আগবাঢ়ি আছে। আৰু যোৱা বছৰে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰি থৈ গৈছিলে আৰু এটা ষ্টেডিয়াম হ'ব, ইয়াৰ ডিজাইনটো প্ৰায় কমপ্লিট হৈ গ'ল, ইয়াৰো কম দিনৰ ভিতৰতে হয়তো নিৰ্মাণৰ কাম আৰম্ভ হ'ব। 5 তাৰিখত আমাৰ হ'বলগীয়া যি ইনাগুৰেল মেটচ ইয়াত উদঘাটন কৰিবলৈ আমাৰ ভাৰতৰ ৰক্ষামন্ত্ৰী ৰাজনাথজী আহি আছে, অসমৰ মুখ্যমন্ত্ৰী আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহি আছে আৰু চিফ অফ দ্য ডিফেন্স ষ্টাফ ইয়াত আহি আছে আৰু বহুত ডিগনিটেৰিজ মিনিষ্টাৰ্ছ ইয়াত আহিব। এইটো আমাৰ কাৰণে এটা ঐতিহাসিক দিন যে এটা সময়ত য'ত মানুহবিলাকে ভাবিবই পৰা নাছিলে ইয়াত মানে তেনেকুৱা এটা পৰিৱেশ পোৱা নাছিলে, আজি শান্তি অহাৰ লগে লগে সুন্দৰ এটা পৰিৱেশ হ'ল। আজি কোকৰাঝাৰ এই ছাই ষ্টেডিয়ামৰ ফুটবল যিটো গ্ৰাউণ্ডটো চাই পেলাই এনেকুৱা লাগে যে আমি কোকৰাঝাৰত নাই, বেলেগতহে আছোঁ। চ' এই পৰিৱেশটো এটা নতুন এটা পৰিৱেশ আহি গ'ল আৰু ইয়াৰ কাৰণে মই বিটিআৰবাসী ৰাইজক ধন্যবাদ জনাওঁ। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই ধন্যবাদ জনাওঁ। তেখেতসকলৰ কাৰণে বড়োলেণ্ডত শান্তি স্থাপন কৰিব পাৰিলে আৰু আমাৰ সংগ্ৰামী সত্তা যি লিডাৰশ্বিপে এটা সময়ত অনুভৱ কৰিলে যে বড়োলেণ্ডত শান্তি আহিলে আমি আগবাঢ়ি যাব পাৰিম, এইটো বাস্তৱত ৰূপায়ণ হ'ল বুলি মই আজি ক'ব বিচাৰোঁ। যিটো আছে আমাৰ পশ্চিমৰ গেলাৰীত ইতিমধ্যে আহিব, কাৰণ কিন্তু সিদিনা VIP আহিব কাৰণে অলপ 2000ৰ কমি যাব পাৰে কিন্তু বাকীখিনি গেলাৰীত মোৰ দেন 10,000 কেপাচিটি আছে। গতিকে আমি প্ৰায় 12,000-14,000 মানুহ ইয়াত এক্সপেক্ট কৰিছোঁ আৰু এতিয়াহে মেজৰ জেনেৰেল চাহাবৰ লগত কথা পাতি ঠিক কৰিছোঁ যে আমি গ্ৰাউণ্ডৰো কণা কণাত চেয়াৰ বহাই পেলাই মানুহ বহিবৰ কাৰণে কিছুমান এৰেঞ্জমেণ্ট কৰিম। এইকাৰণে আমি আৰু অলপ বাঢ়াই আছোঁ যে কেনেকৈ মানুহ আৰু বেছি বহাব পাৰে, ইয়াৰ কাৰণে আৰু অলপ আমি পলিচিটো চেঞ্জ কৰি আছোঁ যাতে মোৰ মানুহ আমি ইয়াতে স্পেচ দিব পাৰোঁ, মানুহ আনিব পাৰোঁ। প্ৰথম দিনাৰ টিকেটটো ফ্ৰী কৰি দিয়া হৈছে, সেইকাৰণে মানুহ আহিব পাৰিব কিন্তু কথা হ'ল বহিবলৈ কেপাচিটি নহ'ব, সেইকাৰণে আমি চিন্তিত আছোঁ। কিন্তু প্ৰথম দিনাৰ টিকেটটো ফ্ৰী কৰা হৈছে, টিকেটটো দিব, কেপাচিটিটো ৰাখিবৰ কাৰণে আমাৰ যিমান কেপাচিটি ইমান টিকেট দিব কিন্তু টিকেটৰ পইচা লোৱা নহ'ব, এইটো ইণ্ডিয়ান আৰ্মীৰ তৰফৰ পৰা এইটো ফ্ৰী কৰি দিয়া হৈছে। টিকেটটো আমাৰ স্পৰ্টছ যিবিলাক ডিষ্ট্ৰিক্ট কমিটিবিলাকক দিয়াৰ কাৰণে চিন্তা কৰা হৈছে, হয়তো 2-3 ঘণ্টাৰ পিছতে আমাৰ যিটো ডিপাৰ্টমেণ্ট আছে স্পৰ্টছ ডিপাৰ্টমেণ্টে সিদ্ধান্ত লৈ পেলাই এইটো ব্যৱস্থাটো কৰিব। 5 তাৰিখত কাৰ্যসূচী কি কি থাকিব?
5 tarike raksha mantri ji ahar pisot amar inaugural function arambho hobo yat kisuman cultural program hobo cultural program or pisote amar armir kisuman nija kisuman program ase yat sukoi uribo helicopter uribo tenekwa kisuman program rakise yar pisote amar rajasthan royal aru bodolen fc logot prothom match tu yat arambho hobo kokrajar प्रमोद जी के लीडरशिप के नीचे इतना बढ़िया इंफ्रास्ट्रक्चर बना दिया, ये अभी के लिए नहीं है, आगे आने वाला साल के लिए भी ये बहुत अच्छा होगा और कोकराझार का जो लोग है और बोडो लोग उनके लिए ये बहुत गर्व की बात है कि ऐसे इंफ्रास्ट्रक्चर यहाँ पर। ब्यूरो रिपोर्ट, आरआर न्यूज़। Yeah.